কবিতা কুমফুৰ সপোন কবি ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালা মা মই সপোনত দেখিলো দুটা পুতৰ পোৱালি আৰু দুজনী নাক জিলিকা চকু তেলেকা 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 পিলিকা পিলিকা জখিনী ছোৱালী এটা কলা এটা বগা নাঙত পিঙত ফুট কথা পাতে তাকুত থাকুত কুট এটাই কলে পুট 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 ইটোৱে মা নাক জোকাৰি কলে ধুত ধুত মা দেখিবলৈ এনেই ভাল ভূত পোৱালিৰ নাচ কিবা কিবি গান গাই ফুচ ফাচ ফাচ মনে মনে কাম কৰে খুচ খাচ খাচ এংকুৰ বেংকুৰ কৰি যায় লৰি লৰি জখিনীহঁতক নোচোৱাই চুলিত ধৰি ধৰি জখিনীহঁতে নেপেলালে একেলগে ভৰি তাকুত থাকুত তাকুত কৰি ফুটবলি জাপ মাৰি ভেঙুৰা ভেঙুৰি কৈ নাচে ঠেংটো ভাঙি ভাঙি মা তই যে ক ভূতে বোলে ৰৰা ধৰি কিলাই পুখুৰীলৈ নি